হাই বন্ধুসকল নমস্কাৰ মই ডমৰাজ তোমালোকে চাই আছা মোটিভেশ্যন টেকনিকেল চৰ্চা বন্ধুসকল মই আজি তোমালোকক দেখাম তোমালোকে ডুপ্লিকেট ভোটাৰ আইডি কাৰ্ড কেনেকৈ এপ্লাই কৰিব পাৰিবা অনলাইন মই আজি তোমালোকক দেখাম তো বন্ধুসকল ধৰি লোৱা তোমালোকৰ ভোটাৰ আইডি কাৰ্ডখন হেৰাইছে বা তোমালোকৰ ভোটাৰ আইডি কাৰ্ডখন বেয়া হৈছে বা তোমালোকৰ ভোটাৰ আইডি কাৰ্ডখন পুৰণা হৈছে এই পুৰণা হোৱা ভোটাৰ আইডি কাৰ্ডখন তোমালোকে নতুনকৈ ৰিএপ্লাই কৰিব বিচাৰিছা নতুনকৈ পিভিসি কাৰ্ড বিচাৰিছা আৰু ইয়াক কেনেকৈ নতুনকৈ পিভিসি কাৰ্ড পাব পাৰিবা মই তোমালোকক আজি এই ভিডিঅ'টোৰ সহায়ত তোমালোকক দেখুৱাই দিম তোমালোকে কেনেকৈ নতুনকৈ পিভিসি কাৰ্ড এপ্লাই কৰিব পাৰিবা বহুত ইজি হয় বহুত সহজ হয় তাৰ কাৰণে তোমালোকে ঘৰত বহিয়া কৰিব পাৰিবা আৰু এইটো তোমালোকৰ মোবাইলৰ পৰা কৰিব পাৰিবা আৰু তোমালোকে এইটো ঘৰত বহিয়া তোমালোকৰ মোবাইলৰ পৰা কৰিব পাৰিবা তো বন্ধুসকল দেৰি নকৰি মই তোমালোকক দেখুৱাই দিম তোমালোকে ভোটাৰ আইডি কাৰ্ডখন কেনেকৈ অনলাইন এপ্লাই কৰিব পাৰিবা হেৰুৱা ভোটাৰ আইডি কাৰ্ডখন কেনেকৈ অনলাইন এপ্লাই কৰিব পাৰিবা মই দেখুৱাই আছো তোমালোকে ষ্টেপ বাই ষ্টেপ ফলো কৰিবা তো বন্ধুসকল দেৰি নকৰি মই তোমালোকক দেখুৱাই দিম ইয়াক কেনেকৈ কৰিব লাগে আৰু বন্ধুসকল মোৰ এটা ৰিকুৱেষ্ট যদি তোমালোকে মোৰ চেনেলটো নতুন হয় মোৰ চেনেলটো নতুনকৈ চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু লগতে বেল আইকনটো দাবি দিবা তো বন্ধুসকল দেৰি নকৰি মই তোমালোকক দেখুৱাই দিম তোমালোকে ডুপ্লিকেট ভোটাৰ আইডি কাৰ্ড কেনেকৈ এপ্লাই কৰিব পাৰিবা আৰু বন্ধুসকল তোমালোকৰ যদি ভোটাৰ আইডি কাৰ্ডখন কিবা কাৰেকশ্যন কৰিব লগা আছে তাৰ কাৰণে মই অলৰেডি ভিডিঅ' এটা বনাই থৈছোঁ সেই ভিডিঅ'টো তোমালোকে গৈ তোমালোকৰ ভোটাৰ আইডি কাৰ্ডখন কাৰেকশ্যন কৰিব পাৰিবা আৰু ইয়াৰ লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম তাত গৈ তোমালোকে কাৰেকশ্যন কৰিব পাৰিবা বহুত সহজ হয় তো বন্ধুসকল তোমালোকৰ হেৰুৱা ভোটাৰ আইডি কাৰ্ডখন পোৱাৰ কাৰণে এপ্লাই কেনেকৈ কৰিবা মই দেখুৱাই আছোঁ চাই ল'বা তাৰ কাৰণে তোমালোকে এইটো পৰ্টেললৈ আহিব লাগিব এই পৰ্টেললৈ কেনেকৈ আহিবা মই তোমালোকক দেখুৱাই আছোঁ তোমালোকে গুগল ক্ৰম ব্ৰাউজাৰত যাব লাগিব তোমালোকে এইটো মোবাইলটো কৰিব পাৰিবা আৰু কম্পিউটাৰটো কৰিব পাৰিবা চেম প্ৰচেছ হয় তাৰ কাৰণে তোমালোকে গুগল ক্ৰম ব্ৰাউজাৰ অ'পেন কৰি ল'ব লাগিব তো বন্ধুসকল চাবা মই গুগল ক্ৰম ব্ৰাউজাৰ অ'পেন কৰি দিছোঁ গুগল ক্ৰম ব্ৰাউজাৰ অ'পেন কৰাৰ পিছত তোমালোকে ইয়াত লিখিব লাগিব voterportal.eci.gov.in চাবা মই ইয়াত লিখিছোঁ তো বন্ধুসকল চাই লওঁ মই ইয়াত লিখি দিছোঁ voterportal.eci.gov.in তাৰপিছত তোমালোকে চাৰ্চ কৰি দিব লাগিব তো মই চাৰ্চ কৰি দিছোঁ চাৰ্চ কৰাৰ পাছত তোমালোকৰ সন্মুখত এনেকৈ ভোটাৰ পৰ্টেল এটা অ'পেন হৈ যাব বন্ধুসকল ইয়াত তোমালোকে চাই ল'বা ইয়াত এটা অপশ্যন দিয়া আছে লগইন তোমালোকে এই পেজটোৰ ভিতৰত কাম কৰিবলৈ তোমালোকে ইয়াত লগইন হ'ব লাগিব আৰু লগইন হোৱাৰ কাৰণে তোমালোকে এটা একাউণ্ট ক্ৰিয়েট কৰিব লাগিব যদি তোমালোকৰ আগৰে একাউণ্ট ক্ৰিয়েট কৰা আছে তেতিয়াহ'লে তোমালোকে ইয়াত একাউণ্ট আৰু পাছৱাৰ্ড দি কিনে তোমালোকে ইয়াত লগইন হৈ যাব পাৰিবা আৰু যদি তোমালোকৰ ইয়াত আগৰে পৰা একাউণ্ট নাই তেতিয়াহ'লে তোমালোকে নতুনকৈ এটা একাউণ্ট ক্ৰিয়েট কৰিব লাগিব বহুত ইজি হয় তোমালোকে তাৰ টেনশ্যন ল'ব নালাগে ইয়াত তাৰ কাৰণে তোমালোকে ইয়াত যে লিখা আছে ক্ৰিয়েট এন একাউণ্ট ইয়াৰ ওপৰত তোমালোকে ক্লিক কৰি দিব লাগিব তো বন্ধুসকল চাবা মই ইয়াত তোমালোকক দেখুৱাই দিছোঁ ইয়াৰ ওপৰত ক্লিক কৰি তো বন্ধুসকল ইয়াৰ পিছত তোমালোকৰ সন্মুখত এনেকুৱা এটা পেজ আহিব ইয়াত দুটা অপশ্যন দিয়া আছে চাই ল'বা ইয়াত দিয়া আছে ইমেইল আইডি তোমালোকৰ যদি ইমেইল আইডি আছে তেতিয়াহ'লে ইমেইল আইডি দি কিনে তোমালোকে একাউণ্ট ক্ৰিয়েট কৰিব পাৰিবা তাৰ কাৰণে তোমালোকে ইয়াত ইমেইল আইডি দিব লাগিব আৰু যদি তোমালোকৰ ইমেইল আইডি নাই বা ইমেইল আইডিটো কৰিব নিবিচাৰে তেতিয়াহ'লে তোমালোকে মোবাইল নাম্বাৰেদিও কৰিব পাৰিবা তোমালোকৰ মোবাইল নাম্বাৰ দি কিনে ইয়াত তোমালোকে কৰিব পাৰিবা তো বন্ধুসকল চাবা মই তোমালোকক মোবাইল নাম্বাৰ দি কিনে একাউণ্ট ক্ৰিয়েট কৰি আছোঁ তাৰ কাৰণে মই ইয়াত মোবাইল নাম্বাৰ দি দিছোঁ তো বন্ধুসকল চাই মই ইয়াত মোবাইল নাম্বাৰ দি দিলোঁ দিয়াৰ পিছত তোমালোকে ইয়াত চেণ্ড OTPৰ ওপৰত ক্লিক কৰি দিব লাগিব তো বন্ধুসকল মই চেণ্ড OTPৰ ওপৰত ক্লিক কৰি দিছোঁ ক্লিক কৰাৰ পাছত তোমালোকৰ সন্মুখত এনেকুৱা এটা পেজ আহিব ইয়াত তোমালোকে OTP দিব লাগিব তোমালোকৰ এই নাম্বাৰটোত এটা OTP আহিব এই OTPটো ইয়াত দি দিব লাগিব তো বন্ধুসকল চাবা মই ইয়াত OTP দি দিম তো বন্ধুসকল চাই লওঁ মই ইয়াত OTP দি দিলোঁ OTP দিয়াৰ পিছত তোমালোকে ইয়াত ভেৰিফাইৰ ওপৰত ক্লিক কৰি দিব লাগিব মই ভেৰিফাইৰ ওপৰত ক্লিক কৰি দিছোঁ তো বন্ধুসকল তোমালোকে ভেৰিফাইৰ ওপৰত ক্লিক কৰাৰ পাছত তোমালোকে ইয়াত এটা পাছৱাৰ্ড ক্ৰিয়েট কৰিব লাগিব ইয়াত দিয়া আছে ক্ৰিয়েট পাছৱাৰ্ড তোমালোকে ইয়াত নতুনকৈ এটা পাছৱাৰ্ড ক্ৰিয়েট কৰিব লাগিব ইয়াত দিয়া আছে এণ্টাৰ নিউ পাছৱাৰ্ড তাৰপিছত ইয়াত দিব লাগিব কনফাৰ্ম পাছৱাৰ্ড তাৰপিছত ইয়াত তোমালোকে এই কেপচাটো ফিল আপ কৰি ইয়াত দিব লাগিব তাৰপিছত ইয়াত টাৰ্মছ এণ্ড কণ্ডিশ্যনত ক্লিক কৰিব লাগিব তাৰপিছত তোমালোকে ক্ৰিয়েট একাউণ্টৰ ওপৰত ক্লিক কৰিব লাগিব তো বন্ধুসকল চাবা মই ইয়াত তোমালোকক দেখুৱাই দিছোঁ পাছৱাৰ্ড কেনেকৈ দিব লাগে তো বন্ধুসকল চাই লোৱা পাছৱাৰ্ডটো তোমালোকে এনেকৈ দিব লাগিব তোমালোকে প্ৰথম আখৰটো তোমালোকে কেপিটেলত দিব লাগিব বাকীকেইটা তোমালোকে স্মলত দিব লাগিব তাৰপিছত তোমালোকে ইয়াত এটা চিম্বল দিব লাগিব তোমালোকে ইয়াত @ দিব পাৰা বা ষ্টাৰো দিব পাৰা তাৰপিছত তোমালোকে ইয়াত নাম্বাৰ কেইটামান দিব লাগিব তোমালোকৰ ইচ্ছা অনুযায়ী নাম্বাৰ দি দিবা তো বন্ধুসকল এনেকৈ তোমালোকে পাছৱাৰ্ড দিব লাগিব তো চাবা মই পাছৱাৰ্ড ফিল আপ কৰি দেখুৱাই আছোঁ তোমালোকক তো বন্ধুসকল চাবা মই ইয়াত পাছৱাৰ্ড দি দিছোঁ ইয়াত কনফাৰ্ম পাছৱাৰ্ড দিছোঁ তোমালোকে ইয়াত যিটো পাছৱাৰ্ড দিবা সেই পাছৱাৰ্ডটো চেম পাছৱাৰ্ড তলত কনফাৰ্ম পাছৱাৰ্ডটো দিব লাগিব তাৰপিছত তোমালোকে এই কেপচাটো ফিল আপ কৰিব লাগিব ইয়াত যে দিয়া আছে 13 + 2 ইকুৱেল কিমান হয় সেইটো তোমালোকে ইয়াত দিব লাগিব 13 + 2 ইকুৱেল 15 হয় মই 15 বহাই দিছোঁ তাৰপিছত তোমালোকে ইয়াত টাৰ্মছ এণ্ড কণ্ডিশ্যনত ক্লিক কৰি দিব লাগিব মই টাৰ্মছ এণ্ড কণ্ডিশ্যনত ক্লিক কৰি দিছোঁ টাৰ্মছ এণ্ড কণ্ডিশ্যনৰ ওপৰত ক্লিক কৰাৰ পাছত ক্ৰিয়েট একাউণ্টৰ ওপৰত ক্লিক কৰি দিব লাগিব মই ক্ৰিয়েট একাউণ্টৰ ওপৰত ক্লিক কৰি দিছোঁ ক্ৰিয়েট একাউণ্টৰ ওপৰত ক্লিক কৰাৰ পাছত তোমালোকৰ সন্মুখত এনেকুৱা এটা মেছেজ আহিব তো বন্ধুসকল তোমালোকৰ
একাউণ্ট কমপ্লিট হৈ গ'ল। এতিয়া তোমালোকে কৰিব লাগিব কি ইয়াত দিয়া আছে ৱেলকাম টু দ্য ভোটাৰ পৰ্টেল। এতিয়া তোমালোকে ভোটাৰ পৰ্টেলৰ ভিতৰত কাম কৰিব পাৰিব। তাৰ কাৰণে তোমালোকে ৱেলকামৰ ওপৰত ক্লিক কৰি দিব লাগিব। তো বন্ধুসকল চাবা মই ৱেলকামৰ ওপৰত ক্লিক কৰি দিছোঁ। ৱেলকামৰ ওপৰত ক্লিক কৰাৰ পাছত তোমালোকৰ মোৰ এনেকুৱা এটা পেজ আহিব। ইয়াত তোমালোকে চাবা ইয়াত নাম দিব লাগিব। তোমালোকৰ ভোটাৰ আইডি কাৰ্ডত যি নাম আছে সেই নামটো ইয়াত দি দিবা। তাৰপিছত ইয়াত দিব লাগিব এণ্টাৰ ইয়ৰ চুৰনেম। তোমালোকৰ ইয়াত চুৰনেম দিব লাগিব। অৰ্থাৎ ধৰি লওক তোমাৰ টাইটেল যি হয় সেইটো ইয়াত বহাই দিবা। ধৰি লওক তোমাৰ নাম ৰাণা, তাৰপিছত টাইটেল হ'ল বৰ্মন, ৰাণা বৰ্মন, বৰ্মনটো ইয়াত দি দিবা। তাৰপিছত ইয়াত তোমালোকে ষ্টেট দিব লাগিব। তোমালোকৰ ষ্টেট কি হয় সেইটো দি দিবা। তাৰপিছত ইয়াত জেণ্ডাৰ চিলেক্ট কৰিব লাগিব, মেল ফিমেল আদাৰ তোমালোকৰ যি হয় সেইটো চিলেক্ট কৰি ল'বা। তাৰপিছত তোমালোকে ছাবমিটৰ ওপৰত ক্লিক কৰি দিব লাগিব। তো বন্ধুসকল চাবা মই তোমালোকক দেখুৱাই আছোঁ ইয়াত কৰি কিনে। তো বন্ধুসকল চাই ল'বা মই এইখন ফিল আপ কৰি ল'লোঁ। মই ইয়াত নাম দি দিছোঁ, মই ইয়াত টাইটেল দি দিছোঁ, তাৰপিছত মই ইয়াত ষ্টেট দি দিছোঁ, তাৰপিছত মই ইয়াত জেণ্ডাৰ চিলেক্ট কৰি লৈছোঁ। মই মেল হয় গতিকে মেল দিছোঁ। যদি তোমালোকে পুৰুষ হয় তেতিয়াহ'লে মেল হ'ব, আৰু যদি মহিলা হয় তেতিয়াহ'লে তোমালোকৰ ফিমেল হ'ব। তাৰপিছত তোমালোকে ইয়াত ছাবমিটৰ ওপৰত ক্লিক কৰিব লাগিব। তো বন্ধুসকল চাবা মই ছাবমিটৰ ওপৰত ক্লিক কৰি দিছোঁ। ছাবমিটৰ ওপৰত ক্লিক কৰাৰ পাছত তোমালোকে এই প্ৰফাইলটোলৈ আহি যাবা। তোমালোকৰ সন্মুখত এই প্ৰফাইলটো আহি যাব। ইয়াত কেইটামান অপশ্যন দিয়া আছে চাই ল'বা। ইয়াত দিয়া আছে নিউ ভোটাৰ ৰেজিষ্ট্ৰেশ্যন। তোমালোকে নতুনকৈ ভোটাৰ ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিবা। তাৰপিছত ইয়াত দিয়া আছে কাৰেকশ্যন ইন ভোটাৰ আই ডি। তোমালোকৰ ভোটাৰ আই ডি কিবা কাৰেকশ্যন কৰিব থাকিলে কাৰেকশ্যন কৰিব পাৰিবা। আৰু ইয়াত দিয়া আছে শিফটেড টু আদাৰ প্লেচ। যদি তোমালোকে এঠাইৰ পৰা আন ঠাইলৈ গৈছা শিফটিং হয় তেতিয়াহ'লে তোমালোকে সেই ঠাইৰ এড্ৰেছ চেঞ্জ কৰিব পাৰিবা। তাৰপিছত ইয়াত দিয়া আছে ৰিপ্লেচমেণ্ট অফ ভোটাৰ আই ডি। ইয়াত তোমালোকে ভোটাৰ আই ডি কাৰ্ড ৰিপ্লেচ কৰিব পাৰিবা। তাৰপিছত তোমালোকে ইয়াত এটা অপশ্যন দিয়া আছে ৰেলিগেশ্যন অফ ভোটাৰ আই ডি। ইয়াত তোমালোকে যদি তোমালোকৰ কোনোবা ঢুকাইছে তেতিয়াহ'লে তোমালোকে যদি তোমালোকৰ ভোটাৰ আই ডিৰ পৰা নামটো আঁতৰাব বিচাৰা তেতিয়াহ'লে ইয়াত গৈ তোমালোকে আঁতৰাব পাৰিবা। তো বন্ধুসকল আমি এতিয়া কৰিম কি ইয়াত যে দিয়া আছে ৰিপ্লেচমেণ্ট অফ ভোটাৰ আই ডি এইটোৰ ওপৰত আমি ক্লিক কৰি দিম। তো বন্ধুসকল চাবা মই ইয়াৰ ওপৰত ক্লিক কৰি দিছোঁ। তো বন্ধুসকল ইয়াৰ পিছত তোমালোকৰ সন্মুখত এনেকুৱা এটা পেজ আহিব। ইয়াত তোমালোকে যাব লাগিব। ইয়াত যে দিয়া আছে লেটছ ষ্টাৰ্ট ইয়াৰ ওপৰত তোমালোকে ক্লিক কৰি দিব লাগিব। তো বন্ধুসকল চাবা মই ইয়াৰ ওপৰত ক্লিক কৰি দিছোঁ। তো বন্ধুসকল চাই ল'বা ইয়াৰ পিছত তোমালোকৰ সন্মুখত এনেকুৱা এটা পেজ আহিব। ইয়াত তোমালোকে যাব লাগিব। ইয়াত দুটা অপশ্যন দিয়া আছে। এটা দিয়া আছে ন' আই ডোণ্ট হেভ ভোটাৰ আই ডি নাম্বাৰ। তোমালোকৰ যদি ভোটাৰ আই ডি নাম্বাৰ নাই তেতিয়াহ'লে তোমালোকে ন' ওপৰত ক্লিক কৰিব লাগিব। আৰু যদি তোমালোকৰ ভোটাৰ আই ডি নাম্বাৰ আছে তেতিয়াহ'লে য়েছৰ ওপৰত ক্লিক কৰিব লাগিব। তো বন্ধুসকল চাই ল'বা মই তোমালোকক ন'ৰ ওপৰত ক্লিক কৰি দেখুৱাই দিছোঁ। ন'ৰ ওপৰত ক্লিক কৰি তোমালোকে কেনেকৈ ভোটাৰ আই ডি নাম্বাৰ চাব পাৰিবা। তো বন্ধুসকল চাবা মই ন'ৰ ওপৰত ক্লিক কৰি দিছোঁ। ক্লিক কৰাৰ পাছত তোমালোকে ইয়াত প্ৰচিডিউৰ ওপৰত ক্লিক কৰি দিব লাগিব। মই প্ৰচিডিউৰ ওপৰত ক্লিক কৰি দিছোঁ। ক্লিক কৰাৰ পাছত তোমালোকৰ সন্মুখত এনেকুৱা এটা পেজ আহিব। এনেকুৱা এখন ফৰ্ম আহিব। এই ফৰ্মখন তোমালোকে ফিল আপ কৰিব লাগিব। তো বন্ধুসকল চাবা মই তোমালোকক দেখুৱাই দিম। ইয়াত তোমালোকে নাম দিব লাগিব। তাৰপিছত তোমালোকে ইয়াত মাতা পিতা কোনোবা এজনৰ নাম দিব লাগিব। তাৰপিছত তোমালোকে ইয়াত জেণ্ডাৰ চিলেক্ট কৰিব লাগিব। ইয়াত মেল ফিমেল পুৰুষ মহিলা তোমালোকে যি হয় সেইটো চিলেক্ট কৰি ল'বা। তাৰপিছত তোমালোকে ইয়াত ডেট অফ বাৰ্থ দিব লাগিব। ইয়াত ডেট অফ বাৰ্থ দি দিবা। তাৰপিছত তোমালোকে ইয়াত ষ্টেট দিব লাগিব। ইয়াত ডিষ্ট্ৰিক্ট দিব লাগিব। তাৰপিছত ইয়াত বিধানসভা নিৰ্বাচন ক্ষেত্ৰ দিব লাগিব। তো বন্ধুসকল চাই ল'বা মই তোমালোকক ফিল আপ কৰি দেখুৱাই আছোঁ ইয়াক কেনেকৈ ফিল আপ কৰিব লাগে। তো বন্ধুসকল চাই ল'বা মই এইটো ফিল আপ কৰি লৈছোঁ। ইয়াত মই নাম দিছোঁ। তাৰপিছত মই ইয়াত মাৰ নাম দিছোঁ। তাৰপিছত ইয়াত জেণ্ডাৰ চিলেক্ট কৰিছোঁ পুৰুষ মেল। ইয়াৰ পিছত তোমালোকে ডেট অফ বাৰ্থ দিব লাগিব। মই ডেট অফ বাৰ্থ দি দিছোঁ। আৰু বন্ধুসকল ইয়াত তোমালোকে যদিও কমপ্লিট ডেট অফ বাৰ্থটো নিদিয়া তেতিয়াহ'লে তোমালোকে উমৰৰ ওপৰত ক্লিক কৰিবা। উমৰৰ ওপৰত ক্লিক কৰি কিনে তোমালোকৰ বয়স কিমান সেইটো দিব পাৰিবা। তো বন্ধুসকল চাবা মই ইয়াত ডেট অফ বাৰ্থটো কমপ্লিট দি দিছোঁ। তাৰপিছত তোমালোকে ইয়াত ষ্টেট দিব লাগিব। মই ষ্টেট দি দিছোঁ আছাম। তাৰপিছত ইয়াত তোমালোকে ডিষ্ট্ৰিক্ট দিব লাগিব। মই ডিষ্ট্ৰিক্ট দি দিছোঁ। তাৰপিছত ইয়াত এনেকৈ তোমালোকে গোটেইখিনি ফিল আপ কৰি ল'ব লাগিব। ফিল আপ কৰাৰ পিছত তোমালোকে চাৰ্জৰ ওপৰত ক্লিক কৰি দিব লাগিব। চাৰ্জ অপশ্যন এটা আছে এইটোৰ ওপৰত তোমালোকে ক্লিক কৰি দিবা। মই ইয়াৰ ওপৰত ক্লিক কৰি দিছোঁ। ক্লিক কৰাৰ পাছত তো বন্ধুসকল অকণমান প্ৰব্লেম দেখুৱাই আছে। এই ছাইটটোত কিবা অকণমান প্ৰব্লেম হৈ আছে সেইকাৰণে চাৰ্জ হোৱা নাই। তো বন্ধুসকল আকৌ আমি ট্ৰাই কৰি আছোঁ চাৰ্চ একাউণ্টত ক্লিক কৰি। তো বন্ধুসকল ইয়াৰ পিছত তোমালোকৰ সন্মুখত তোমালোকৰ ভোটাৰ আই ডিৰ সম্পূৰ্ণ ডিটেইলছ শ্ব' হৈ যাব। ইয়াত তোমালোকে যাব লাগিব। ইয়াত যদি আছে কণ্টিনিউ ফৰ ৰিপ্লেচমেণ্ট অফ ভোটাৰ আই ডি ইয়াৰ ওপৰত তোমালোকে ক্লিক কৰি দিব লাগিব। যিহেতু তোমালোকে ভোটাৰ আই ডি কাৰ্ড ৰিপ্লেচমেণ্ট কৰিব বিচাৰিছে তেতিয়াহ'লে তোমালোকে ইয়াত কণ্টিনিউ ওপৰত ক্লিক কৰি দিব লাগিব। কণ্টিনিউ ওপৰত ক্লিক কৰাৰ পাছত ইয়াত আকৌ কণ্টিনিউ ওপৰত ক্লিক কৰি দিব লাগিব।
তো বন্ধুসকল চাবা মই ইয়াত কন্টিনিউ ওপৰত ক্লিক কৰি দিছো কন্টিনিউ ওপৰত ক্লিক কৰাৰ পাছত তোমালোকৰ সন্মুখত এনেকুৱা এটা পেজ আহিব ইয়াত তোমালোকে মোবাইল নম্বৰ দিব লাগিব তোমালোকৰ ইয়াত মোবাইল নম্বৰ দি দিবা আৰু তোমালোকে যে একাউণ্ট বনাইছিলে সেই একাউণ্ট বনাওঁতে যেটো মোবাইল নম্বৰ দিছিলে সেই মোবাইল নম্বৰটো ইয়াত দি দিবা তাৰপিছত তোমালোকে সেন্ড ওটিপিৰ ওপৰত ক্লিক কৰিবা তো বন্ধুসকল চাবা মই ইয়াত সেন্ড ওটিপিৰ ওপৰত ক্লিক কৰিছো ক্লিক কৰাৰ পাছত তোমালোকে ইয়াত ওটিপি দিব লাগিব তোমালোকৰ মোবাইলত এটা ওটিপি যাব সেই ওটিপিটো ইয়াত বহাই দিব লাগিব তো বন্ধুসকল চাবা মই ইয়াত ওটিপি বহাই দিলো ওটিপি বহাই দিয়াৰ পিছত তোমালোকে ইয়াত ভেৰিফাইৰ ওপৰত ক্লিক কৰি দিব লাগিব তো মই ইয়াত ভেৰিফাইৰ ওপৰত ক্লিক কৰি দিছো তো বন্ধুসকল ইয়াৰ পিছত তোমালোকৰ সন্মুখত এনেকুৱা এটা পেজ আহিব ইয়াত তোমালোকে ইয়াত ৰিজন দিব লাগিব তোমালোকে কি কাৰণত এই ভোটাৰ আইডি খন ৰিপ্লেস কৰিব বিচাৰিছা ইয়াত দি আছে ৰিজন অফ ৰিপ্লেসমেন্ট অফ ভোটাৰ আইডি তো ইয়াত তোমালোকে লিখিবা যদি তোমালোকে ভোটাৰ আইডি খন হেৰাইছে তেতিয়া লছ বুলি দিবা মাই ভোটাৰ আইডি ইজ লছ বা তোমালোকৰ বেয়া হৈছে মাই ভোটাৰ আইডি ইজ ডেমেজ এনেকৈ তোমালোকে দি দিবা তো বন্ধুসকল চাও মই ইয়াত দিছো মাই ভোটাৰ কাৰ্ড ইজ লছ তো বন্ধুসকল চাও মই ইয়াত লিখি দিছো মাই ভোটাৰ কাৰ্ড ইজ লছ তাৰপিছত তোমালোকে ইয়াত সেভ এণ্ড কন্টিনিউ ওপৰত ক্লিক কৰি দিব লাগিব তো মই ইয়াত সেভ এণ্ড কন্টিনিউ ওপৰত ক্লিক কৰি দিম তো বন্ধুসকল ইয়াৰ পিছত তোমালোকৰ সন্মুখত এনেকুৱা এটা পেজ আহিব ইয়াত তোমালোকে চাই ল'বা ইয়াত দি আছে চ'জ অপশ্যন টু কালেক্ট ভোটাৰ আইডি কাৰ্ড তোমালোকে ইয়াত তোমাৰ কিহৰ হয়ত ভোটাৰ আইডি কাৰ্ডখন পাব বিচাৰিছে সেইটো সুধিছে তোমালোকে ইয়াত দি আছে আই উইল কালেক্ট ভোটাৰ আইডি কাৰ্ড ফৰ ভিআৰসি বা সিএসসি তোমালোকে ভিআৰসি বা সিএসসি চেণ্টাৰৰ সহায়ত যদি পাব বিচাৰিছে তেতিয়াহ'লে তোমালোকে এইটো ক্লিক কৰিব লাগিব আৰু তোমালোকে তলত দিয়া আছে আই ইউজ টু ৰিচিভ মাই ভোটাৰ আইডি বাই পোষ্ট তোমালোকে যদি বাই পোষ্টৰ সহায়ত অৰ্থাৎ পোষ্টেলৰ সহায়ত পাব বিচাৰিছা তেতিয়াহ'লে তোমালোকে এইটো সিলেক্ট কৰি ল'বা আৰু যদি তোমালোকে আই উইল কালেক্ট ভোটাৰ আইডি ফ্ৰম বিএলও তোমালোকে যদি বিএলও থ্ৰু দি ভোটাৰ আইডি কাৰ্ডখন কালেক্ট কৰিব বিচাৰিছা তেতিয়াহ'লে তোমালোকে এইটো সিলেক্ট কৰি ল'বা কাৰণ বিএলও মানে হ'ল ব্লক লেভেল অফিচাৰ তো বন্ধুসকল মই এইটো সিলেক্ট কৰি লৈছো আই ইউজ টু ৰিচিভ মাই ভোটাৰ আইডি বাই পোষ্ট মই পোষ্টেলৰ থ্ৰু দি ভোটাৰ আইডি কাৰ্ডখন পাব বিচাৰো সেইকাৰণে মই বাই পোষ্ট সিলেক্ট কৰি লৈছো তাৰপিছত তোমালোকে সেভ এণ্ড কন্টিনিউ ইয়াৰ ওপৰত তোমালোকে ক্লিক কৰি দিব লাগিব তো বন্ধুসকল চাবা মই ইয়াৰ ওপৰত ক্লিক কৰি দিছো ক্লিক কৰাৰ পাছত তো বন্ধুসকল ইয়াৰ পিছত তোমালোকৰ সন্মুখত এই ফৰ্মখন সম্পূৰ্ণ সন্মুখত শ্ব' হৈ যাব তোমালোকে চাই ল'বা এই ফৰ্মখন তাৰপিছত তোমালোকে ইয়াত গৈ তলত যাব লাগিব তলত গৈ ইয়াত তোমালোকে সাবমিটৰ ওপৰত ক্লিক কৰি দিব লাগিব মই সাবমিটৰ ওপৰত ক্লিক কৰি দিম বন্ধুসকল ইয়াৰ পিছত তোমালোকৰ সন্মুখত এনে এটা মেছেজ আহিব এই মেছেজটোত দিয়া আছে কংগ্ৰেচুলেশ্যন তপন ইউ হেভ সাকসেসফুলি সাবমিটেড ইউৰ এপ্লিকেশ্যন তোমাৰ এপ্লিকেশ্যন সাকসেসফুল হৈছে ইয়াত কৈছে আৰু ইয়াত এটা আইডি দিয়া আছে এই আইডিটো ৰেফাৰেন্স আইডি এটা দিয়া আছে এই আইডিটো তোমালোকে কপি কৰি ৰাখিবা বা কৰবাত লিখি ৰাখিবা এই আইডিটোৰ সহায়ত তোমালোকৰ ভোটাৰ আইডিখন ট্ৰেক কৰিব পাৰিবা গতিকে এইটো কুইক স্ক্ৰীনশ্বট মাৰি ৰাখিবা তো বন্ধুসকল এনেকৈ তোমালোকৰ ভোটাৰ আইডি কাৰ্ডখন এপ্লাই কৰিব পাৰিবা নতুন ভোটাৰ আইডি কাৰ্ড তো বন্ধুসকল এনেকৈ তোমালোকৰ ভোটাৰ আইডি কাৰ্ডখন এপ্লাই কৰি লোৱা তো বন্ধুসকল থেংক ইউ আজিলৈ মানে আৰু বন্ধুসকল যদি তোমালোকে মোৰ চেনেলটো নতুন হয় তোমালোকে মোৰ চেনেলটো নতুনকৈ চাইছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু লগতে বেল আইকনটো দবাই দিবা তো বন্ধুসকল থেংক ইউ টেক কেয়াৰ হেভ এ নাইস ডে গুড বাই আৰু বন্ধুসকল তোমালোকৰ এই ভোটাৰ আইডি কাৰ্ডখন তোমালোকৰ 15-20 বা 1 মাহৰ ভিতৰত আহি যাব তোমালোকৰ পোষ্টেলৰ থ্ৰু দি তো বন্ধুসকল থেংক ইউ